হেল্ল' কি খবৰ সকলোৰে পুনৰ নতুন এটা টপিক লৈ তোমালোকৰ মাজলৈ আহিছোঁ আজি তোমালোকক অহা এক্সামবিলাকত যেহেতু আহে যে ডাইৰেকশ্যন ডাইৰেকশ্যন মানে কি বুজি পাইছানে যে আমি ধৰি ল'লোঁ আমাৰ দিশ কেইটা থাকে দিশ কেইটা পূব পশ্চিম উত্তৰ দক্ষিণ হয়নে মানে আমি উত্তৰৰ পৰা দক্ষিণলৈ যাওঁতে বা দক্ষিণ পশ্চিম পূব পশ্চিম এনেদৰে যিবোৰ থাকে ন এতিয়া সেই দিশবিলাকৰ ওপৰত তোমালোকৰ কিছুমান এক্সামবিলাকত কুৱেশ্যন দিয়ে সেই কুৱেশ্যনবিলাক আমি কি কৰিব লাগে সলভ কৰিব লাগে ইয়াত জানিব হ'লে তোমালোকে ফাৰ্ষ্ট মই কুৱেশ্যন এটা লিখি দিছোঁ কিন্তু তোমালোকক ফাৰ্ষ্ট বুজাই দিছোঁ এই কথাটো হ'ল তোমালোকে এপ্লাই চাবা এটা আমি জানো যে এইকেইটা ডিৰেকশ্যন তো নৰ্থ ইষ্ট সাউথ ৱেষ্ট মানে আছামিজত কি উত্তৰ দক্ষিণ পূব পশ্চিম হয়নে এতিয়া কথাটো হ'ল এইফালে চাবা তোমালোকে এইফালে ডিৰেকশ্যনটো হ'লে কি হ'ব এইটো হ'ব নৰ্থ ইষ্ট মানে যেটো মাজত আছে হয়নে এতিয়া এইফালে হ'লে কি হ'ব সাউথ ইষ্ট এইফালে হ'ব সাউথ ৱেষ্ট এনেদৰে হ'লে এইফালে নৰ্থ ৱেষ্ট বুজি পালানে কি উত্তৰ পূব যেনেদৰে কোৱা হয় নহয় উত্তৰ পূব ভাৰত মানে নৰ্থ ইষ্ট যেনেকৈ আমাৰ কোৱা হয় এতিয়া কথাটো হ'ল তোমালোকৰ কিছুমান আছে এতিয়া ধৰি ল'লোঁ এজন মানুহ এইফালৰ পৰা গৈ আছে এই মানুহজন ইষ্ট দিশত মানে পূব দিশত গৈ আছে এতিয়া পূব দিশত যদি গৈ থাকে এই মানুহজন এতিয়া এনেদৰে যদি গৈ থাকে তেওঁৰ যদি সোঁফালে ঘূৰে তেতিয়া কোনটো ছাইড হ'ব এতিয়া মানুহজনে এনেদৰে গৈ আছে মানে তেওঁৰ ৰাইট হেণ্ড কোনফালে আছে সাউথ ছাইডে লেফ্ট হেণ্ড নৰ্থ ছাইডে যদি তেওঁ ৰাইট ছাইডে ঘূৰে বুলি কয় তেতিয়া কোনফালে হ'ব এনেদৰে ঘূৰিব হয়নে এই মানুহজন এনেকৈ গৈ আছিলে তাৰপৰা এনেদৰে ঘূৰি দিলে হয়নে তেতিয়া ৰাইট ছাইড কোনটো হ'ব সাউথ হ'ব লেফ্ট ছাইড ইষ্ট বুজি পাইছানে বেলেগ বিশেষ একো টান নাই তোমালোকৰ এইকেইটা বস্তু জানিলে হ'ল এতিয়া ফাৰ্ষ্ট কুৱেশ্যনটো তোমালোকৰ ইয়াত মই দেখাই দিছোঁ ঠিক আছে নে এতিয়া কৈছে ৰাম মুভছ 30 মিটাৰ টুৱাৰ্ডছ দ্য ডিৰেকশ্যন অফ ৰাইজিং দ্য ছান মানে কি সূৰ্য যোনফালে উদয় হয় সেইটো দিশত 30 মিটাৰ গৈছে দেন হি টাৰ্ণছ ৰাইট তেতিয়া কোনফালে গৈছে সোঁফালে এণ্ড মুভছ 100 মিটাৰ তেতিয়া কিমান গৈছে 100 মিটাৰ দেন টাৰ্ণছ লেফ্ট আকৌ বাওঁফালে ঘূৰিছে ইন হুইচ ডিৰেকশ্যন হি মুভিং এতিয়া তোমালোকে চাই যোৱা কথাটো হ'ল তোমালোকে ইয়াত এনেদৰে লিখি ল'ব পাৰা নৰ্থ ইষ্ট সাউথ ৱেষ্ট ৰাম মুভছ 30 মিটাৰ টুৱাৰ্ডছ দ্য ডিৰেকশ্যন অফ ৰাইজিং ছান কোনফালে উদয় হয় ধৰিছোঁ এইডোখৰ মানুহজন আছে তেওঁ কোনফালে গৈছে পূবফালে কিমান গৈছে এইটো 30 মিটাৰ বুজি পালানে আৰু কৈছে দেন হি টাৰ্ণছ ৰাইট কোনফালে গৈছে এইফালে ঘূৰি দিছে মুভছ কিমান 100 মিটাৰ এতিয়া কোনফালে ঘূৰিছে মুভ টাৰ্ণছ ৰাইট সোঁফালে ঘূৰিছে আৰু মুভ 100 মিটাৰ মানে কিমান গৈছে 100 মিটাৰ দেন হি টাৰ্ণছ লেফ্ট আকৌ কোনফালে ঘূৰিছে এনেদৰে আহি আছে ঠিক আছে এতিয়া লেফ্ট ছাইডে মানে ঘূৰিছে মানে বাওঁফালে গতিকে কোনফালে গৈছে আকৌ এইফালে গম পাইছেনে এতিয়া হুইচ ডিৰেকশ্যন হি মুভিং কোনফালে গৈ আছে ইষ্ট ডিৰেকশ্যন হয়নে বুজি পাইছেনে বহুত ইজি হয় বিশেষ টান একো নাই এই প্ৰথমতে হ'ল ৰামে কোনফালে গৈছে সূৰ্য যিফালে উদয় হয় মানে ইষ্ট ছাইডে গৈছে 30 মিটাৰ হয়নে দেন হি টাৰ্ণছ ৰাইট আকৌ এনেকৈ গৈ আছিলে এনেদৰে ঘূৰি দিলে ৰাইট ছাইডে বুজি পালানে তাৰপিছত এণ্ড মুভছ 100 মিটাৰ 100 মিটাৰ গ'ল দেন হি টাৰ্ণছ লেফ্ট আকৌ এনেকৈ ঘূৰিলে মানে লেফ্ট ছাইডে মানে কোনফালে ইষ্ট ছাইডে গ'ল বুজি পালা ইয়াৰ এনচাৰটো কি হ'ব ইষ্ট ডিৰেকশ্যন বুজি পালানে ছেকেণ্ড কুৱেশ্যনটো হৈছে দীপশিকা মুভছ টুৱাৰ্ডছ ৱেষ্ট এণ্ড মিট অৰ্জুন এণ্ড দে মুভছ টুগেডাৰ 100 মিটাৰ এণ্ড দেন টাৰ্ণ ৰাইট এণ্ড মুভছ 50 মিটাৰ আফটাৰ ডেট দে মুভ 80 meter left and finally turn right in which direction Deepsika and Arjun are moving together এটা কৈছে দীপশিকা আৰু দীপশিকাই কি কৈছে ওয়েস্ট মানে পশ্চিম দিশত গৈ আছে আৰু কাক লগ পালে অৰ্জুনক ঠিক আছে তেতিয়া কি হ'ল দুইজন একেলগে যাত্ৰা কৰিলে বা খোজ কাঢ়িলে কিমান গ'ল 100 মিটাৰ তাৰপিছত কি হৈছে ৰাইট সাইডে ঘূৰিলে আৰু 50 মিটাৰ গ'ল তাৰপিছত দে মুভ 80 মিটাৰ লেফ্ট আকৌ বাওঁফালে গৈছে 80 মিটাৰ ফাইনেলি টাৰ্ণ ৰাইট তাৰপিছত কি হৈছে সোঁফালে আকৌ মুভ কৰিছে বা ঘূৰিছে ইন হুইচ ডিৰেকশ্যন দীপশিকা এণ্ড অৰ্জুন আৰ মুভিং টুগেডাৰ কোনটো ছাইডে এতিয়া গৈ আছে আমি চেক কৰিব লাগে বুজি পাইছানে এতিয়া কথাটো হ'ল তোমালোকে জাষ্ট এইটো সদায় মনত ৰাখি থবা এইটো জানাই বাৰু তোমালোকে সৰু ক্লাছৰ পৰা পাই আহিছে পূব পশ্চিম উত্তৰ দক্ষিণ মুখস্থ হৈ গৈছে কি এতিয়া কথাটো হ'ল কি আছে ধৰি ল'লো এজনী কোন আছে দীপশিকা ঠিক আছে নে
এটা কথাটো হল মুভস টুৱাৰ্ডছ ওয়েস্ট ক'ত গৈছে অলপ এফালে আকিছো ঠিক আছে না দীপশিকা মুভ টুৱাৰ্ডছ ওয়েস্ট এটো ডাইৰেকশনত গৈছে হয়নে এন্ড মিট অৰ্জুন এৰত কাক লগ পালে অৰ্জুনক লগ পালে বুজি পালা না and they move together 100 meter কিমান দূৰ গল এৰখতে ইয়াক লগ পালে আকৌ কিমান গল 100 মিটাৰ গল বুজি পাইছা না and then turn right ইয়াৰ ৰাইট সাইড কোনটো হ'ব এনেদৰে যাব না ৰাইটত গল and move 50 meter কিমান গল 50 মিটাৰ বুজি পালা after that they moves 80 meter left ইয়াৰ লেফট সাইড কোনটো এটো না কিমান গল 80 মিটাৰ and finally turn right আকৌ কোনফালে গল right এনেদৰে এফালে চোৱা এনেদৰে গৈ আছিল হয়নে এনেদৰে গৈ 100 মিটাৰ একেলগ হল তাৰপা কোনফালে গল নৰ্থ ডাইৰেকশনত গল তাৰ পিছত ওয়েস্ট ডাইৰেকশনত গল আকৌ কল গল ফাইনালি নৰ্থ ডাইৰেকশন মানে টাৰ্ন ৰাইট এটা কথাটো হল এটা ইন হুইচ ডাইৰেকশন দীপশিকা এন্ড অৰ্জুন আৰ মুভিং টুগেদাৰ দুইটা একেলগে কোনটো ডাইৰেকশনত গৈ আছে এটা ওপৰলৈ মুখ কৰি আছে মানে কোড নৰ্থ ডাইৰেকশন মানে ইয়াৰ আনসাৰটো কি হ'ব নৰ্থ বহুত ইজি হয় ইমান বিশেষ টান একো নাই এটা নেক্সট কোৱেশ্চনটো হৈছে এ ৰিভাৰ ফ্লোজ ওয়েস্ট টু ইষ্ট মানে কি পশ্চিমৰ পৰা পূবলৈ এণ্ড অন দা ৱে টাৰ্নছ লেফ্ট আৰু লেফ্টলৈ টাৰ্ন কৰিছে এণ্ড গোজ ইন এ সেমি সাৰ্কল ৰাউণ্ড এ হিল মানে কি হৈছে এটা পাহাৰ আছে বা সেমি সাৰ্কল টাইপৰ কি হৈছে গতিকে ধৰি ললো ইয়াত এটা কিবা এটা আছে আৰু পাহাৰ টাইপৰ ঠিক আছে এতিয়া এটো এনেদৰে ঘূৰিছে যেন সেমি সাৰ্কল টাইপৰ মানে এটো গোটেটো ফুল সাৰ্কল এটো হাফ সাৰ্কল বুজি পাইছে না round the hill and then turns left আৰু কোনফালে গৈছে turns left মানে বাওঁফালে at right angles মানে কি 90 ডিগ্ৰী angles কৰি in which direction is the river finally flowing এটা কোনটো ডাইৰেকশনৰ ৰিভাৰখন বৈ আছে তোমালোকক উলিয়াব দিছে বুজি পাইছা না এটা কথাটো হল তোমালোকে এনেদৰে ধৰি ললো আকিলব পৰা এই ৰিভাৰ ফ্লোজ ওয়েস্ট টু ইষ্ট ধৰি ললো এটো ওয়েস্ট সাইড নহয় ওয়েস্ট টু ইষ্ট এনেদৰে গৈ আছে ঠিক আছে and on the way turns left কোনফালে গৈছে লেফট সাইডে গৈছে এনেদৰে গৈ আছে তাৰ পিছত টাৰ্ন লেফট বাওঁফালে ঘূৰি দিছে and goes in a semi circle round a hill এটা semi circle টাইপৰ গৈছে এনেদৰে বুজি পাইছা নে এনেদৰে semi circle টাইপৰ গৈছে round a hill and then turns left at right angles তে এনেদৰে semi circle টো এনেদৰে গৈ আকৌ ইয়াত পাইছিগে হনে and কি কৈছে turn left at right angles directly left side গৈছে এটা নদীখন এনেদৰে গৈছে না গৈ আছে সেমি সাৰ্কল হলেতো ইয়ালৈকে আহিব তাৰ পিছত ৰাইট এংগলত কি কৰিছে এটো 90 ডিগ্ৰী এংগল কৰি লেফটলে টাৰ্ন কৰিছে মানে আকৌ এটো ডাইৰেকশনত গৈ আছে বুজি পাইছা এটা কথাটো হল ইন হুইচ ডাইৰেকশন ইজ দা ৰিভাৰ ফাইনালি ফ্লোইং এটা ৰিভাৰটো কোন ডাইৰেকশনত গৈ আছে ইষ্ট মানে পূব দিশত এটা কথাটো হল তোমালোকে এনেদৰে চাব পাৰা ঠিক আছে এটো কিন্তু একচুয়ালি ট্ৰু নহয় কথাটো হল এটা কি হৈছে ইষ্টলে গৈ আছে ফাৰ্স্ট on a turn left এফালে লেফট কৰিছে সেমি সাৰ্কলটো যদি এনেদৰেও দিও কি হ'ব তাৰ পিছত আকৌ কি হৈছে সেমি সাৰ্কল দি আকৌ এনেদৰে আকৌ লেফট সাইডে গৈছে এনেদৰে জানো যায় ৰিভাৰ এখনটো এনেদৰে ক্ৰছ নকৰে এনেদৰে গৈ আকৌ এনেদৰেটো না যায় গতিকে এটো ফিগাৰে কাৰেক্ট হয় ইয়াৰ আনসাৰ কি হ'ব ইষ্ট ডাইৰেকশন The next question হল Kunal walks 10 kilometer towards north okay মানে north side গৈ আছে from there তাৰ পৰা he walks 6 kilometer towards south আকৌ back আহিছে south লৈ মানে দক্ষিণলৈ and then walks 3 kilometer towards east মানে পূব দিশে আৰু 3 kilometer গৈছে how far and in which direction is he present with reference to the starting point যত start কৰিছিল সেই পইণ্টৰ পৰা যত present আছে তালে ডিসটেন্স তো মানে কোনটো ডাইৰেকশনত আছে হেতু তোমালকে চেক কৰিব লাগে আৰু ডিসটেন্স তো কিমান চাব লাগে ঠিক আছে এটা কথাটো হল আমি ধৰি ললো কুনালৰ ষ্টাৰ্টিং পইণ্ট এটো ঠিক আছে এটো হল ষ্টাৰ্টিং পইণ্ট এটা কি হৈছে 10 কিলোমিটাৰ নৰ্থত গৈছে ধৰি ললো ইয়ালৈকে 10 কিলোমিটাৰ মানে নৰ্থত গৈছে আৰু 6 কিলোমিটাৰ টুৱাৰ্ডছ সাউথ আৰু তাৰপৰা কৈছে আৰু 6 কিলোমিটাৰ বেক গুছি আছে ধৰি ললো ইয়ালৈকে আহিলে ইয়ালৈকে কিমান হল 6 কিলোমিটাৰ ঠিক আছে বেক আকৌ গুছি আহিলে ইয়াৰ মানে ঘুৰি ফাৰ্স্ট এনেদৰে ইয়াৰ পৰা 10 কিলোমিটাৰ গল আকৌ বেক আহিলে 6 কিলোমিটাৰ মানে
যোপা স্টার্ট হৈছিল তাৰ পৰা এতিয়া ডিসটেন্স কিমান 4 কিলোমিটাৰ আছে হয়নে এতিয়া কথাটো হ'ল দেন হি ওয়াক্স 3 কিলোমিটাৰ টুৱাৰ্ডছ ইষ্ট মানে আৰু কলৈ গৈছে ইষ্ট এটো ইষ্ট ডাইৰেকশন নহয় জানো ইয়ালে কিমান গৈছে 3 কিলোমিটাৰ ইয়ালকে 3 কিলোমিটাৰ গৈছে হাউ ফাৰ এন্ড ইন হুইচ ডাইৰেকশন ইজ ই প্ৰেজেন্ট এটা তোমালোকে ডাইৰেকশনটো কি দেখি যায় নহয় নৰ্থ ইষ্টত আছে হয়নে নৰ্থ ইষ্ট ডাইৰেকশন এটো এনেদৰে আছে হয়নে তাৰপা ইয়াবা ডিসটেন্স কিমান তোমালোক উলিয়াব কৈছে গটিকে ধৰি ললো এতিয়া সব এনেদৰে আছে হয়নে এটো নহয় জানো আমি পি কিউ ইয়াত ও বুলি দি ললো ঠিক আছে না এটো এটা কি হৈ গল ট্ৰায়াঙ্গল হল হয়নে এতিয়া এটো ডাইৰেকশনটো কিমান দিছে 4 OP ডাইৰেকশন হল OP ডিসটেন্স হল 4 PQ ডিসটেন্স হল 3 এটা তোমালোকৰ এটা পাইথাগোৰাছ থিওৰেমটো তোমালোকে ট্ৰায়াঙ্গলটো এপ্লাই কৰি দিয়াছোন কি হ'ব OQ স্কয়াৰ ইকুৱেল PQ স্কয়াৰ প্লাস OP স্কয়াৰ হয়নে এতিয়া আমি PQ মান কিমান হল 3 স্কয়াৰ প্লাস OP মান 4 স্কয়াৰ মানে 16 মানে 25 ইট ইজ OQ মান কিমান হ'ব 5 গটিকে OQ কিমান ডিসটেন্স আছে 5 কিলোমিটাৰ এটা কথাটো হ'ল হাউ ফাৰ এন্ড ইন হুইচ ডাইৰেকশন ইজ ই প্ৰেজেন্ট from the starting point that is 5 kilometer this is 5 kilometer and the direction is northeast বুজি পালানে তোমালোকৰ মই ডাইৰেকশন সেন্সৰ আৰু কেটামান কোৱেশ্চন দি দিম গতে তোমালোকৰ নেক্সট পাৰ্টটোত সেইখিনি তোমালোকে চাব পাৰিবা ঠিক আছে আজিলৈ ইমানেই